Hi friends, then সকলোকে পুনৰবাৰ মই YouTube চেনেললৈ স্বাগতম জনাইছো আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো আজি আজি কি বনাইছো আৰু কেনেদৰে বনাইছো চাও আজি মই বনাবলৈ লৈছো জালুকিয়াকে কণী আলুৰ দম এটা কাৰণে মই কণী লৈছো এটা যেটো আমাৰ ঘৰত মানুহ কম আপোনালোকৰ আগতেও মই কৈছো এয়া লৈছো মই ওলকবি ওলকবি অপচনেল হয় আপোনালোকে ইচ্ছা কৰিলেও নিদিলেও নাই অকল আলু দিয়ে বনাব পাৰে মই ওলকবি এটা দি দিলোঁ আৰু এয়া লৈছোঁ মই এটা সৰু চাইজৰ আলু আৰু এয়া লৈছোঁ মই নহৰু আদা আৰু এয়া মই ডাঙৰ চাইজৰ পিঁয়াজ এটা কুটি লৈছোঁ নিমকৈ আৰু মই এয়া বাটিত গৰম পানীয়ে তিয়াই থৈছোঁ এয়া হৈছে গোটা জিৰা আৰু গোটা জালুক আৰু লগতে এটা শুকান জলকীয়া শুকান জলকীয়াটো অপচনেল হয় আপোনালোকে ইচ্ছা কৰিলে নিদিলেও কোনো কথা নাই এতিয়া মই এই কেঁচা মছলাখিনি আৰু আদা নহৰু আৰু পিঁয়াজখিনি একেলগে মিক্সিত মাৰি পেষ্ট বনাই ল'ম আপোনালোকে ইচ্ছা কৰিলে বেলেগে বেলেগেও ল'ব পাৰে বা পিঁয়াজখিনি পেষ্ট নকৰিলেও কোনো কথা নাই আৰু মই এই আলু কণী আৰু ওলকবিখিনি বইল কৰি ল'ম তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ এতিয়া আমি কণী আলুৰ জালুকীয়া তৰকাৰী বা দম বনাবৰ কাৰণে মই এটা ইণ্ডাকশ্যনত মই পেন এখন পাতি দিলোঁ আৰু ইয়াত মই মিঠাতেল দি দিলোঁ তেলখিনি ইতিমধ্যে গৰম হৈছেই গেছৰ ফ্লেমটো অকণমান কমাই দিওঁ আৰু মই বইল কৰি লোৱা কণী দুটা অকণমান কটাৰীয়ে ইয়াত মই কাট লগাই দিছোঁ আৰু এইকেইটা মই এতিয়া ফ্ৰাই কৰি ল'ম বেছি ৰঙচুৱা নকৰিলেও এইকেইটা মই অকণমান ৰঙচুৱা কৰি ল'ম এতিয়া এইকেইটা আমাৰ ভাজি লোৱা হৈ গৈছে এইকেইটা মই নমাই ল'ম আৰু একেখিনি তেলতে মই এতিয়া মই বইল কৰি লোৱা আলু আৰু ওলকবিখিনি এইখিনি মই ফুটা থকা পাত্ৰ এটাত কাঢ়ি থৈছিলোঁ এইখিনি মই ইয়াতে দি দিম অকণমান ফ্ৰাই হ'বৰ কাৰণে এতিয়া মোৰ এইখিনি ফ্ৰাই কৰি লোৱা হৈ গ'ল ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ মই বৰ বেছি ৰঙচুৱা কৰি লোৱা নাই মই অকণমান ফ্ৰাই কৰিছোঁ আৰু এইখিনি মই এতিয়া পাত্ৰ এটাত নমাই ল'ম আৰু একেখিনি তেলতে মই পেষ্ট কৰি লোৱা মছলাখিনি ইয়াতে দি দিম লগতে ইয়াত মই দি দিম আন্দাজ মতে হালধি প্ৰায় আধা চামুচমান হালধি দিছোঁ মই ইয়াত আৰু ইয়াতে মই দি দিম নিমখ যিহেতু মই নিমখৰ পৰিমাণটো এতিয়া অকণমান কমাই দিম যে এইখিনি মই বইল কৰি দিওঁ নিমখ অকণমান দি দিছিলোঁ আৰু লগতে দিম অকণমান কাশ্মীৰী জলকীয়া গুড়ি মই বেছি নিদিওঁ অকণমান দিম আৰু অকণমান দিম ধনিয়া গুড়ি এটাখিনি মই এতিয়া মজাই লওঁ গেছৰ ফ্লেমটো মই বঢ়াই দিছোঁ আৰু মই ইয়াতে দি দিম এই পানী অকণমান যাতে মছলাখিনি তলত লাগি নধৰে এইখিনি এতিয়া আমাৰ 5ৰ পৰা 6 মিনিটমান হৈ গ'ল এইখিনি চব খুব ধুনীয়াকৈ সিজি গৈছে মছলাখিনি আৰু ইয়াৰ পৰা এটা ধুনীয়া ভজা ভজা গোন্ধ আহিছে আৰু মছলাখিনিয়ে লাহে লাহে তেল বিৰিঙিবলৈ ধৰিছে মছলাখিনিৰ পৰা এতিয়া মই ইয়াতে ভাজি লোৱা পাচলিখিনি আৰু লগতে কণীকেইটাও একেলগে দি দিছোঁ খুব ধুনীয়াকৈ এইখিনি মই লৰাই দিছোঁ যিহেতু এইখিনি মই ভাজি লোৱাই আছে
মই ইয়াতে এটা দি দিম গরম পানি আর এইখিনি মই এতিয়া ঢাকন লগাই বেছি সময় নহয় প্রায় 5 মিনিট মান সময় সিজিবলৈ দিম এতিয়া আমাৰ 10 মিনিট মান হৈ গ'ল এখিনি ভালদৰে উতলি গৈছে এসব এতিয়া মই ইন্ডাকশন অফ কৰি দিম আৰু আপোনালোকক অকণমান ঠাণ্ডা হোৱাৰ পিছত সার্ভিং বলত সার্ভ কৰি দেখুৱাম এয়া সব এয়া এতিয়া আমার জালুকিয়া কই বনুয়া কনি আলুর একদম রেডি হয়ে গৈছে এতিয়া ঠান্ডাত আপনাদের এদরে ঘরত বনায় খাই যাব খুব কম সময়ের ভিতরতে এদরে কনি আলুর দম বনাব পাই যদি মোৰ ভিডিওটো চাই ভাল পালে তেতিয়াহলে মোৰ ভিডিওটো লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহলে প্লিজ প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিওবিলাক পাই থাকিব তেতিয়াহলে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই